হাই গাইজ, কি ক'ব সকলোৰে। আশা কৰোঁ সকলোৱে ভালে আছে। আপোনালোকক পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আজি নতুন এটা ব্লগৰ সৈতে। আৰু পোনপ্ৰথমে আপোনালোকক ৰঙালী বিহু হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এই ৰঙালী ৰঙে যাতে আপোনালোকৰ জীৱনলৈ ৰং কঢ়িয়াই আনক তাৰে কামনা কৰিছোঁ। আজি হ'ল গৰু বিহু আৰু আমি এতিয়া যাবলৈ ওলাইছোঁ যোৰহাটৰ ঘৰলৈ, মানে মোৰ শাহু শহুৰ ঘৰলৈ। আমি দুটো, কাৰণ দেৰগাঁৱতে থাকোঁ হাজবেণ্ডে ময়ে, আৰু দাদাও আছিলে আমাৰ লগতে। আমি তিনিওজনে যাম তালে, আমাৰ লগত ৰকিও যাব। সেইবাবে মই ব্লগটো ইয়াৰ পৰাই ষ্টাৰ্ট কৰিছোঁ। চাই থাকক, ভাল লাগিলে শেষত লাইক এটা কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব। চাই থাকক তেনেহ'লে। আহি পালোহি ঘৰ। এয়া গধূলিয়ে হৈ গ'ল, কাৰণ ৰাস্তাটো বৰ এটা ভাল নহয় যে, বনাই আছে, সেইবাবে অলপমান লাহে লাহে আহিবলগীয়া হৈছে। মই বেগবোৰ এখন হাতেৰে লৈ আছোঁ, ৰকিকো আনিব এতিয়া তেওঁ ভিতৰত সোমাই লওঁ। এইয়া আমাৰ ৰকি আহিছে। আবিতা, বহুত দিনৰ মূৰত ঘৰ আহিছে হয়নে? বোলা বোলা। ঘৰ আহি পাই গ'লোহি। এতিয়া মাহঁতে চাহ খাই আছে চবেই মিলি পেলাই। ময়ো এতিয়া ড্ৰেছটো চেঞ্জ কৰি লওঁ, তাৰপিছত কি কৰোঁ আপোনালোকক দেখাই দিম। চাই থাকক তেনেহ'লে। গাইজ, মই আকৌ ড্ৰেছটো চেঞ্জ কৰি ল'লোঁ। আমাৰ ওচৰতে আচলতে আণ্টিৰ ঘৰত বিহু দল আহিছে, এবাৰ বিহুৰ প্ৰথম বিহু যোৰা চামগৈ আচলতে। এতিয়া তালৈকে যাবলৈ ওলাইছোঁ আৰু পাকঘৰত আমাৰ খানা বনোৱাৰ প্ৰস্তুতি চলি আছে। আজি অলপমান সোনকালেই বনাবলগীয়া হৈছে, কাৰণ তালৈ যাম বুলি ভাবিলোঁ কাৰণে সোনকালে সোনকালে বনাই দিয়া হৈছে। তেনেহ'লে চাই থাকক, আপোনালোককো দেখাই থাকিম। খাচী মাংস বনি আছে, সেইফালে মায়ে কি কৰি আছে আপোনালোককো দেখাওঁ। এয়া জেতুকা পিচি ল'লে মায়ে, আৰু পিচিবলৈ আছে বাৰু, মই দেখাই দিছোঁ আপোনালোকক। ৰাতিলৈ লগাব লাগিব, ৰাতিলৈ জেতুকা ল'ব লাগিব। এয়া জেতুকা পিচি হৈ গ'ল, আমাৰ ধুনীয়া লগা মানে লগাবা, আমাৰ নাচিও দেখাবা দেই কাইলৈ। কিবা এটা কোৱা আকৌ, কিবা এটা কোৱা আকৌ, এনেই টেপ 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 টেপ। আমি এটা কি চাবলৈ যাম, ক'ত কি গি চাবলৈ যাম, নাচিবা নি, নাচিবা। আয়ো মায়ে কি কৈ আছে, এতিয়া আমি যাওঁ ডাইৰেক্ট তাতে লগ পাই আছো, ব'লক। Thank you.
Thank you.
गाइज मैं घर आलोहि इतना ड्रेस तो चेन्ज कर बहि लो बहुत टाइमो हो गल भात खामगे और भाविल तार आगते मैं भिडिओ एंड कर लो आज आपलर यह ब्लग तो चाय के पाले मोबाचन और यह विहु जो सैनिका लगिले सो कमेन्ट मोरू कि बहुत भल लगिले एबार बहागर विहुर प्रथम विहु दल चाई आसलते खूब भल लगिले इमानते मैं भिडिओ तो समाप्त करूँ आज ब्लग तो जी चाय भल लगे तेहले लाइक एट कमेन्टा कर एक नपहरब और जिस मोर चेनेल प्रथम बार चाहे प्लिज मोर चेनेल सबसक्राइब कर दी तलते थका नोटिफिकेशन बेल आइकन टेपी अल कर जाते मैं दिया भिडिओबूर आपन नोटिफिकेशन पाई थके आको नेक्स्ट वीडियो लग पाम आज आहूँ ते बाय बाय।